নমস্কাৰ সকলোকে ৰয়টেকনি ইউটিউব চেনেললৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগত জনাইছো আশা কৰো সকলোৱে ভালে আছে গুৱাহাটী ইউনিভাৰ্চিটিৰ যোৱাকালি সন্ধিয়া এক নটিফিকেশ্যন জাৰি কৰিছে সেই নটিফিকেশ্যনটোত কোৱা হৈছে যি আহিবলগীয়া এক্সামসমূহ আছে অনলাইনত লোৱা হ'ব সেই এক্সামসমূহৰ ওপৰত এক বিস্তৃতভাৱে এছঅপি জাৰি কৰিছে কেনেদৰে কেনেকৈ পৰীক্ষাসমূহ লোৱা হ'ব আৰু কিদৰে কুৱেশ্যন পেপাৰ আপলোড কৰিব লাগিব বা এনচাৰ শ্বিট আপলোড কৰিব লাগিব কুৱেশ্যন পেপাৰ ডাউনলোড কৰিবলৈ সেই সকলোবোৰ সামৰি এক বিস্তৃত এছঅপি জাৰি কৰিছিল সেই এছঅপিটোৰ ওপৰত আজিৰে ভিডিঅ'টো মই প্ৰস্তুত কৰি ওলাইছোঁ সেই এছঅপিটোত কি কি লিখা আছে সবিশেষ মই আলোচনা এই ভিডিঅ'টোত কৰিম তো ভিডিঅ'টো শেষলৈ চাবৰ কাৰণে সকলোকে অনুৰোধ জনাইছোঁ আৰু চেণ্ট্ৰেলৈ যদি প্ৰথমবাৰ ভিজিট কৰিছে তেন্তে প্লিজ লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ভিডিঅ'টো নিশ্চয়কৈ কমেণ্ট কৰিবলৈ নাপাহৰিব তো বলক ভিডিওটো আৰম্ভ কৰোঁ তো তাৰ কাৰণে সেই এছঅপিটোত কি কি আছে তো সবিশেষ মই পইণ্ট ৱাইজ মই সকলোবোৰ কৈ দি আছোঁ ইয়াত লিখা হৈছে প্ৰথমত 20 তাৰিখে দিছে যিহেতু নটিফিকেশ্যনখন আৰু দিছে অন দ্য বেচিছ অফ ডিলিভাৰেশ্যনছ এট এপ্ৰপ্ৰিয়েট লেভেলছ দ্য ফলোয়িং এছঅপি ইজ ইছ্যুজ টু বি ফলোড ফৰ দ্য এনচিয়ৰিং টি ডি চি মনত ৰাখিব এনচিয়ৰিং টি ডি চি মানে টি ডি চি যে বৰ্তমান চি বি চি এছ ধৰা হৈছে তো বি এ বি এছ চি বিকম এণ্ড বি এ ভকেশ্যনেল ছেমিষ্টাৰ ফৰ্থ ছেমিষ্টাৰ কৈছে অনলাইন অপেন টেক্সটবুক এক্সামিনেশ্যন 2020 বিং কণ্ডাক্ট বাই গুৱাহাটী ইউনিভাৰ্চিটি ফ্ৰম 25 ছেপ্টেম্বৰ 2020 অল দ্য ষ্টুডেণ্টছ আৰ হাৰ্বি ইনফৰ্ম টু গ' থ্ৰু ইট কেয়াৰফুলি এণ্ড ফ'ল' একৰ্ডিংলি যি এছ অ' পি দি আছে সেই এছ অ' পিৰ পইণ্টবোৰ মতে চৰ্তবোৰ সকলো ছাত্ৰ ছাত্ৰীয়ে মানি ইয়াত এক্সামটোত বহিবলৈ ইয়াত কোৱা হৈছে তো 25 তাৰিখৰ পৰা এক্সাম হ'ব ইয়াত কৈছে তাৰপিছত এক নম্বৰতে কৈছে মেইন গুৰুত্বপূৰ্ণ কথাটো হৈছে অল দ্য এনচাৰ্ছ মাষ্ট বি হেণ্ড ৰাইটিং ব্লেক বল পেন অব্লিক ব্লেক ইংক পেন ব্লেক বল পেন নহ'লে নতুবা ব্লেক ইংক পেন দি লিখিব কৈছে ইয়াত বাই দ্য এক্সামিনচ ইন এফ'ৰ চাইজ পেপাৰ কেৱল মাত্ৰ এফ'ৰ চাইজ পেপাৰত লিখিব কৈছে এ মডেল এনচাৰ শ্বীট ইজ আপলোডেড ইন দ্য পৰ্টেল জিঅ' গুৱাহাটী ইউনিভাৰ্চিটিৰ যি পৰ্টেল আছে সেই পৰ্টেলত মডেল এনচাৰ শ্বীট আপলোড কৰা আছে সেই আপলোড কৰা যি আছে সেইটো ডাউনলোড কৰি ইয়াত কৈছে প্ৰিণ্ট আউট বা ডাউনলোড কৰি ইয়াত লিখিব ৰাইটিং লিখিব পাৰিম মানে এনচাৰ শ্বীট আমি এনচাৰ লিখিব পাৰিম ইয়াত কৈছে সেই যদি এনচাৰ শ্বীটখন যদি লাগে ডাউনলোড কৰা যদি নাই তেতিয়াহ'লে মোৰ এই ভিডিঅ' ডেছক্ৰিপশ্যনত মই দি দিম বা মোক কমেণ্ট কৰিলে হ'ল মই ইয়াৰ যোগাৰ কৰি দিম তাৰপিছত 2 নম্বৰতে কৈছোঁ অল পেজেছ মাষ্ট কণ্টেইন পেজ নাম্বাৰ্ছ এট দ্য টপ ৰাইট কৰ্ণাৰ টপ ৰাইট যি কৰ্ণাৰ থাকিব সেই ৰাইটত পেজ নাম্বাৰ দিব গৈছে দ্য কুৱেশ্যনছ পেপাৰ উইল বি এভেলেবল ফৰ ডাউনলোড 30 মিনিটছ বিফৰ দ্য বিগিনিং অফ এক্সামিনেশ্যন পৰীক্ষা হোৱাৰ 30 মিনিট আধা ঘণ্টা আগতে কুৱেশ্যন পেপাৰ ইয়াত আপলোড কৰা হ'ব ইয়াত মানে মিনিট আগতে প্ৰশ্ন কাকত উপলব্ধ হৈ কুৱেশ্যন ইয়াত কোৱা হৈছে এঘণ্টাৰ ভিতৰত ছাবমিশ্যন অফ দ্য কপিজ অফ অল এনচাৰ শ্বিট ইন ছিংগল এনভেলপ টু ৰেচপেক্টিভ কলেজ ইন 9th or 10th অক্টোবৰ ইয়াত কৈছে 9th or 10th অক্টোবৰ যি নিৰ্ধাৰিত সময় মাৰিছে সেই সময়মতে কলেজে এক নটিফিকেশ্যন দিব সেই নটিফিকেশ্যন মতে ইয়াত গৈ ছাবমিট কৰিব লাগিব ইয়াত ছাইন দিয়া হৈছে তো এইখিনি আছিল এছঅপিটোত এছঅপিটোত যদি কিবা নুবুজা থাকে মই বুজোৱাখিনি যদি কিবা অসুবিধা পাইছে বুজাত তেন্তে নিশ্চয়কৈ কমেণ্ট কৰিব মই কমেণ্টটো পঢ়ি মই ৰিপ্লাই দিবলৈ চেষ্টা কৰিম আৰু চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰা আৰু যিসকলে এতিয়ালৈ ছাবস্ক্ৰাইব কৰিছে বা আছে মোৰ চেনেলটো আগুৱাই লৈ যাবলৈ চেষ্টা কৰি আছে তেখেতসকলক মই অশেষ ধন্যবাদ দিছোঁ তো আজিৰ ভিডিঅ'টো ইমানেই আছিল তো মই ভিডিঅ'টো থ্ৰলি সকলোকে বুজাব পাৰিছোঁ বুলি আশা ৰাখি ভিডিঅ'টো ইমানতে সামৰিছোঁ ধন্যবাদ